ভাৰতীয় জনতা পাৰ্টি বা বিজেপি দলটো মুছলমান বিৰোধী বুলি। মুছলমান বিৰোধী নহয় ভাৰতীয় জনতা পাৰ্টি, বিশেষকৈ উত্তৰ প্ৰদেশত মুছলমানৰ সৈতে আছে যোগী আদিত্যনাথৰ চৰকাৰ। 2024 চনত মুছলমানক একলগ কৰি নিৰ্বাচনৰ বৈতৰণী পাৰ কৰিব বিচাৰিছে যোগী আদিত্যনাথৰ লগতে সমগ্ৰ দেশৰ বিজেপি দলটোৱে, আৰু তাক প্ৰতিপন্ন কৰিবৰ বাবে এইবাৰ নতুন ৰণকৌশল ৰচনা কৰিছে বিজেপিয়ে। লৈ আহিছোঁ সবিস্তাৰে এই খবৰ। 395 গৰাকী মুছলমান প্ৰাৰ্থীক বিজেপিয়ে দিলে টিকট। 395 গৰাকী মুছলমান প্ৰাৰ্থীক এইবাৰ টিকট দিয়া হৈছে। বিজেপি দল মুছলমান বিৰোধী হোৱাৰ বদনাম অসত্য প্ৰমাণিত কৰাৰ চেষ্টা বিজেপিৰ। উত্তৰ প্ৰদেশৰ পৌৰ নিৰ্বাচনত 395 গৰাকী মুছলমান প্ৰাৰ্থীক বিজেপিয়ে দিছে টিকট, আৰু এই বিষয়টোৱে এতিয়া সমগ্ৰ দেশত খলকণিৰ সৃষ্টি কৰিছে। উত্তৰ প্ৰদেশৰ 4 আৰু 11 মে'ত পৌৰ নিৰ্বাচন, আৰু পৌৰ নিৰ্বাচনৰ পূৰ্বে এই বিষয়টোৱে এতিয়া সমগ্ৰ দেশৰ সংবাদ মাধ্যমত খলকণিৰ সৃষ্টি কৰিছে। কাৰণ উত্তৰ প্ৰদেশত গৰিষ্ঠ সংখ্যক মুছলমান প্ৰাৰ্থীক দিয়া হৈছে টিকট। যদিহে পৌৰ নিৰ্বাচনত মুছলমান প্ৰাৰ্থীয়ে জয় লাভ কৰে তেন্তে বিপদত পৰিব সমাজবাদী পাৰ্টী আৰু RJD। সমাজবাদী পাৰ্টীৰ মুছলমান প্ৰীতিৰ ফৰ্মুলা গ্ৰহণ কৰিছে বিজেপিয়ে, এই লৈও এতিয়া চিন্তা চৰ্চা চলিছে। এই 395 গৰাকী মুছলমান প্ৰাৰ্থীক টিকট দিছে বিজেপিয়ে, এনেধৰণৰ মন্তব্য কৰিছে বহুজনে। 395 গৰাকী মুছলমান প্ৰাৰ্থীক বিজেপিয়ে টিকট দিছে, আৰু এই বিষয়টোৱে এতিয়া সমগ্ৰ দেশৰ সংবাদ মাধ্যমত খলকণিৰ সৃষ্টি কৰিছে। যিটো সময়ত একাংশই কয় যে বিজেপি দলটো মুছলমান বিৰোধী, সেইটো সময়তে এই সকলোবোৰ বদনাম ভংগ কৰিবৰ বাবে এতিয়া বিজেপি দল উঠি পৰি লাগিছে। শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও আহ্বান কৰিছিল যে মুছলমানসকলৰ লগত একলগ হৈ নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগিব। তেওঁ কৈছিল যে প্ৰতিগৰাকী তৃণমূল পৰ্যায়ৰ নেতাৰ পৰা আৰম্ভ কৰি উচ্চস্তৰীয় নেতালৈকে সকলো যাব লাগিব মুছলমানৰ ওচৰলৈকে, সকলোকে একলগ কৰি দেশ চলাব লাগিব বুলিও তেওঁ মন্তব্য কৰিছিল। আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে যে পৌৰ নিৰ্বাচনত মুছলমানসকলক অগ্ৰাধিকাৰ দিয়া হৈছে উত্তৰ প্ৰদেশত।